हेलो एवरीवन, वेलकम टू बायोलॉजी। आमि पढ़ी आसू चैप्टर 8 मानुहर स्वास्थ्य आरो रोग, ह्यूमन हेल्थ एंड डिजीज। आरो जुआ क्लासत आमि स्वास्थ्य विषय पढ़िलु आरो यार लगते आमि कि भावे हु स्वास्थ्यवान हब पारु तारो किसुमान प्रयोजनीयता विषय आमि जानिलु। आहा आजि आमि रोग डिजीज यार विषय जान। माय डियर स्टूडेंट, रोग जेतिया तुमालोके हुना ए शब्द रोग तार माने तुमार मनले कि आहे आमा भाल लागे जानो। जदि तुमी हुना जे रोग रोग माने आमी जेतिया रोग बुली हुनिम तेतिया आमा मन तो बेया हो जाय, होने नहय तार माने किबारे बेया एतो होने नहय, रोग तो भाल नहय बेया हय। तेतिया हले बेया हय माने कि आमार निश्चय ई कारोबाक बेया करि আছে, হয়নে নহয়? তার মানে রোগ কি হব পারে, আমার দেহৰ কাৰণে এটা বেয়া বস্তু হব পারে, হয়নে নহয়? আহা আজি আমি রোগৰ সংজ্ঞা কি হব পারে ইয়া বিষয়ে পঢ়ো। শরীরের অঙ্গ পতঙ্গ বা কোনো দেহ ব্যবস্থাপনা যেতিয়া বিকল তেতিয়া আমি কিছুমান লক্ষণ অনুভব করো। শৰীৰত অনুভৱ কৰা বা দেখা দিয়া এই লক্ষণসমূহক ৰোগ বা ৰোগ আক্ৰান্ত হোৱা বুজায়। সো মাই ডিয়াৰ ষ্টুডেণ্ট, তাৰমানে আমাৰ শৰীৰৰ অংগ যেতিয়া বা আমাৰ দেহৰ যিমানবোৰ ব্যৱস্থাপনা আছে যেতিয়া বিকল হৈ যায়, তাৰমানে কাৰ্য কৰিব নোৱাৰে, সাধাৰণভাৱে যেনেকুৱা কাৰ্য হৈ থাকে সেইভাৱে কাৰ্য কৰিব নোৱাৰে, আৰু তেতিয়া আমাৰ শৰীৰত কিছুমান লক্ষণ অনুভৱ হয়, আৰু সেই লক্ষণসমূহক আমি ৰোগ বুলি ক'ব পাৰোঁ বা ৰোগ আক্ৰান্ত হৈছে বুলি ক'ব পাৰোঁ, হয়নে নহয়? এতিয়া ধৰি লোৱা তোমাৰ যেতিয়া জ্বৰ হয়, হয়নে নহয়? চ' জ্বৰ হৈছে বুলি তুমি কেনেকুৱা গম পাবা? প্ৰথমতো তোমাৰ অলপ কি হ'ব, তোমাৰ ভাল নালাগিব, হয়নে নহয়? কিছুমান ভাল নালাগিব, লাহে লাহে তোমাৰ খাবলৈ মন নাযাব, হয়নে নহয়? তোমাৰ কেতিয়াবা কি হ'ব, মূৰৰ বিষ হৈ যায়। চ' এনেকুৱা ধৰণৰ কিছুমান লক্ষণ দেখা দিব। তাৰপাছত চাবা যে লাহে লাহে শৰীৰৰ কি হৈছে, উষ্ণতাও বৃদ্ধি হৈ গৈছে, হয়নে নহয়? তাপমাত্ৰাও বৃদ্ধি হৈ গৈছে, তেতিয়া তুমি গম পাবা যে তোমাৰ জ্বৰ হৈ গৈছে। চ' এনেকুৱা লক্ষণসমূহৰ কাৰণে কি হৈ যাব পাৰে, তোমাৰ তোমাক নিৰ্দেশ কৰিব যে তোমাৰ কি হৈছে, শৰীৰৰ কিবা এটা অসুবিধা হৈ আছে, হয়নে নহয়? আৰু তোমাক খাবলৈ মন নাযাব, এইবোৰ কিহৰ কাৰণে হৈছে, কিয়নো দেহৰ ভিতৰত সাধাৰণতে যি যি কাৰ্য চলি থাকে এই কাৰ্যবিলাকত কি হৈছে, বাধা উৎপন্ন কৰিছে কিবা এটাই, হয়নে নহয়? আৰু সেই বাধা উৎপন্ন কৰাৰ কাৰণে কি হৈছে, দেহই সাধাৰণৰূপে যি কাৰ্য কৰি থাকে এইটো কৰিব পৰা নাই, আৰু এইবোৰকে আমি কি বুলি কৈছোঁ, রোগ। ওকে মাই ডিয়াৰ ষ্টুডেণ্ট, দেহ আৰু মনৰ অস্বাভাৱিক অৱস্থাকে কোৱা হয় রোগ। তেতিয়াহলে রোগ আমি কাক ক'ব পাৰোঁ, দেহ বা শৰীৰ আৰু মনৰ অস্বাভাৱিক অৱস্থা, তাৰমানে স্বাভাৱিক নহয় অস্বাভাৱিক অৱস্থাকে আমি কি বুলি ক'ম, রোগ। ওকে এতিয়া আহা আমি জানো যে রোগৰ অভিকর্তা, তাৰমানে ৰোগৰ ৰোগ সৃষ্টি কৰা সেই কাৰণসমূহ কি কি হয় বা কাৰ কাৰণে এনেকুৱা অৱস্থা সন্মুখীন হ'ব লগা হৈছে আমাৰ শৰীৰৰ। অ'কে চ' এজেন্টস কজিং ডিজিজ, নাম্বাৰ ওৱান হৈছে জৈৱিক অভিকৰ্তা বা ৰোগজনক, বায়'লজিকেল এজেন্টস অৰ পাথোজেন। চ' মাই ডিয়াৰ ষ্টুডেণ্ট, জৈৱিক অভিকৰ্তা যেতিয়াই তোমালোকে শুনিবা তেতিয়া মনত পেলাবা যে জৈৱিক অভিকৰ্তা বা ৰোগজনক এইবোৰ হৈছে কিছুমান জীৱ। কিছুমান জীৱৰ কাৰণে কি হ'ব পাৰে, আমাৰ দেহত কিছুমান অস্বাভাৱিক অৱস্থা প্ৰকট হ'ব পাৰে বা সৃষ্টি হ'ব পাৰে। ওকে এতিয়া আমি জানো যে জৈৱিক অভিকৰ্তা বা ৰোগজনকৰ উদাহৰণ কি কি হ'ব পাৰে। ইয়াৰ কিছুমান উদাহৰণ হৈছে ভাইৰাছ। ওকে চ' ভাইৰাছো কি হয়, এক প্ৰকাৰৰ জৈৱিক অভিকৰ্তা, যাৰ বাবে কি হৈ যায়, আমাৰ দেহৰ স্বাভাৱিক অৱস্থা বা স্বাভাৱিক কাম কাজ যোনবোৰ আমাৰ দেহে কৰি থাকে এইবোৰত কি হৈ যায়, বাধা উৎপন্ন হৈ যায়। তাৰপাছত কিছুমান বেক্টেৰিয়াও হয়
रूपजनक तारपत भेकुर प्रोटोजोआ कृमि इत्यादि হৈছে কিছুমান উদাহৰণ জৈৱিক অভিকৰ্তাৰ ওকে আৰু যাৰ বাবে কি হৈ যায় আমাৰ দেহত ৰোগ সৃষ্টি হয় নাম্বাৰ 2 কাৰণ হৈছে বা ৰোগৰ অভিকৰ্তা হৈছে পৰিপুষ্টিজনিত অভিকৰ্তা নিউট্ৰিশনাল এজেন্টছ সো মাই ডিয়াৰ ষ্টুডেণ্ট আমি জানো যে পৰিপুষ্টি আমাৰ দেহৰ কাৰণে অত্যন্ত আৱশ্যক হয় না নহয় আমাৰ বৃদ্ধি আৰু বিকাশৰ বাবে আমাৰ পুষ্টিকৰ দৰকাৰ আৰু পুষ্টি খাদ্যৰো দৰকাৰ হয় না নহয় আৰু আমাৰ পুষ্টিকৰ খাদ্যত কি কি থাকে কাৰ্বহাইড্ৰেট থাকে প্ৰটিন থাকে চৰ্বি থাকে ভিটামিন থাকে খনিজ লবণ থাকে হয় না নহয় এবোৰ আমাৰ বৃদ্ধি আৰু বিকাশৰ বাবে দৰকাৰ হয় কিন্তু এবোৰৰ এটা পৰিমাণহে দৰকাৰ হয় ওকে ইয়াতকে বেছি যদি কেনেবাকে হৈ যায় তেতিয়াহ'লে সেই একে কাৰ্বহাইড্ৰেটে কি কৰিব পাৰে কাৰ্বহাইড্ৰেটে আমাৰ দেহৰ ক্ষতি কৰিব পাৰে তেনেকুৱা প্ৰটিন অত্যাধিক প্ৰটিনেও কি কৰিব পাৰে আমাৰ দেহৰ কাৰণে হানিকাৰক হ'ব পাৰে আমাৰ দেহত কিছুমান ৰোগ সৃষ্টি কৰিব পাৰে তেনেকুৱা চৰ্বি অত্যাধিক চৰ্বি যদি দেহত জমা হৈ যায় তেতিয়াও কি হৈ যাব পাৰে কিছুমান ৰোগৰ লক্ষণসমূহ দেখা দিব কিছুমান চৰ্বিৰ বাবেও কি হৈ যায় কিছুমান ৰোগৰ লক্ষণ দেখা দিব পাৰে তেনেকুৱা অত্যাধিক ভিটামিন হ'লেও কি হৈ যাব পাৰে ৰোগ সৃষ্টি হ'ব পাৰে চ' এইবোৰ হৈছে পৰিপুষ্টিজনিত অভিকৰ্তা কিছুমান উদাহৰণ অ'কে এতিয়া 3 নম্বৰ হৈছে ৰাসায়নিক অভিকৰ্তা কেমিকেল এজেন্টছ চ' মাই ডিয়াৰ ষ্টুডেণ্ট কিছুমান ৰাসায়নিক পদাৰ্থও কি হ'ব পাৰে অভিকৰ্তা হিচাপে কাৰ্য কৰিব পাৰে ৰোগৰ অভিকৰ্তা হিচাপে নাম্বাৰ এ হৈছে অন্তজাত বৰ্জিত পদাৰ্থ তাৰমানে ইনটেনচিভ ফেক্টৰছ চ' অন্তজাত বৰ্জিত পদাৰ্থ হৈছে এনেকুৱা পদাৰ্থ কিছুমান যিবোৰ আমাৰ দেহে গঠন কৰে দেহৰ ভিতৰতে কিন্তু এইবোৰ কি হয় বৰ্জিত পদাৰ্থ তাৰমানে আমাৰ দেহৰ কিছুমান কাৰ্যৰ ফলতে এইবোৰ কি হৈছে উৎপন্ন হৈছে আৰু এইবোৰ আমাৰ দেহৰ পৰা ওলাই পেলাই দিব লাগে দেহে সদায় চেষ্টা কৰিব যে এইবোৰ পেলাই দিব লাগে কিন্তু কেনেবাকে যদি এইবোৰ আমাৰ শৰীৰত জমা হৈ যায় তেতিয়াহ'লে সিহঁতি কি কৰিব পাৰে কিছুমান ৰোগ সৃষ্টি কৰিব পাৰে উদাহৰণস্বৰূপে আমাৰ শৰীৰৰ ইউৰিয়া আমি জানো যে ইউৰিয়া কি হয় বৰ্জিত পদাৰ্থ আমাৰ দেহৰ ৰেচন কাৰ্যৰ ফলত ইউৰিয়া গঠন হয় নে নহয় আৰু এই ইউৰিয়া যদি কেনেবাকে জমা হৈ যায় আমাৰ দেহৰ ভিতৰত তেতিয়াহ'লে সিহঁতি কিছুমান ৰোগ সৃষ্টি কৰিব পাৰে সেইদৰে ইউৰিক এচিডো কি হয় আমাৰ দেহতে গঠন হয় আৰু কেনেবাকে যদি এইবোৰ জমা হৈ যায় তেতিয়াহ'লে কিছুমান ঠাইত সিহঁতি কিছুমান ৰোগ সৃষ্টি কৰিব পাৰে অ'কে চ' এইবোৰক কোৱা হৈছে অন্তজাত বৰ্জিত পদাৰ্থ নাম্বাৰ বি হৈছে বহিজাত ৰাসায়নিক পদাৰ্থ এক্সটেনচিভ ফেক্টৰছ চ' মাই ডিয়াৰ ষ্টুডেণ্ট কিছুমান বাহিৰৰ পৰাও কি কৰিব পাৰে কিছুমান কাৰকে আমাক আমাৰ দেহৰ ক্ষতি কৰিব পাৰে যেনেকুৱা ৰেণু এতিয়া ৰেণু কিছুমান ভেঁকুৰেও সৃষ্টি কৰে হয়নে নহয় আৰু কিছুমান যদি কিছুমান ক্ষতিকাৰক ভেঁকুৰে সৃষ্টি কৰা কিছুমান ৰেণু তাৰমানে যোনবোৰ আমাৰ কাৰণে কি হয় উপকাৰী নহয় কিছুমান ভেঁকুৰ আমাৰ কাৰণে অপকাৰী হয় সেই ভেঁকুৰসমূহৰ পৰা যদি সেই ৰেণুবোৰ আমাৰ দেহত কেনেবাকে প্ৰৱেশ কৰে বা আমাৰ ছালতো লাগি যায় তেতিয়াহ'লে আমাৰ কিছুমান ৰোগ সৃষ্টি হ'ব পাৰে সেইদৰে পৰাগ ৰেণু ফুলত থকা কিছুমান পৰাগ ৰেণুও কি কৰিব পাৰে আমাৰ দেহৰ কাৰণে ক্ষতি কৰিব পাৰে তোমালোকে কেতিয়াবা দেখিছা চাগে যে কিছুমান মানুহে ফুল যদি শুঙি লয় আৰু এই পৰাগ ৰেণু যদি কেনেবাকৈ সিহঁতৰ নাকত সোমাই যায় তেতিয়াহ'লে সিহঁতৰ কি হৈ যাব পাৰে হাঁচি আহিব পাৰে তাৰপাছত চাবা যে কিছুমান মানুহৰ কি হৈছে উশাহ বন্ধ হৈ যায় চ' এইবোৰো কি হ'ব পাৰে কিছুমান ৰোগৰ কাৰণ হয়নে নহয় তাৰপাছত নাম্বাৰ চি হৈছে ৰাসায়নিক প্ৰদূষক কেমিকেল পলুটেন চ' মাই ডিয়াৰ ষ্টুডেণ্ট এক্সাম্পল হৈছে মাৰ্কুৰি লেড অজন কেডমিয়াম চ' এইবোৰ কি হয় কিছুমান ৰাসায়নিক প্ৰদূষক চ' প্ৰদূষক কি কৰিব পাৰে আমাৰ দেহৰ কাৰণে হানিকাৰক হয় আৰু এইবোৰেও কি কৰিব পাৰে কিছুমান ৰোগ সৃষ্টি কৰিব পাৰে
নাম্বার ফোর হয়েছে ভৌতিক অভিকর্তা ফিজিক্যাল এজেন্টস। সো মাই ডিয়ার স্টুডেন্ট, ভৌতিক কিছুমান অভিকর্তাও আছে যার কারণে আমার দেহত রোগ সৃষ্টি হব পারে। উদাহরণ হয়েছে বায়ুমণ্ডলের উষ্ণতা। সো বায়ুমণ্ডলের উষ্ণতাও বাহি গেলে কি হয়ে যাব পারে, আমার দেহত কিছুমান অস্বাভাবিক অবস্থা প্রকট হব পারে, বিভিন্ন ধরনের বিকিরণ। আর বিভিন্ন ধরনের বিকিরণের কারণেও কি হব পারে, আমার দেহত কিছুমান রোগ সৃষ্টি হব পারে। যেনকা তোমালোকে জানা যে আল্ট্রাভায়োলেট রেডিয়েশন কিছুমানের কারণে কি হয়েছে, আমার ছালর রোগ হয়েছে, হয়েছে না? আর তোমালোকে তো শুনিছা যে এইবর আমি যোনবোর ফোন ইউজ করে আছো, হয় না নহয়, নেটওয়ার্কিং কিছু রেডিয়েশনের কারণে কি হয়েছে, মানুষের মানসিকভাবে কিছু মানুষ কি হয়ে গেছে, কিছু রোগের সন্মুখীন হয়েছে, হয়েছে না? সো এনেকা কিছু বিকিরণের কারণে কি হয়েছে, মানুষের স্বাস্থ্যত অবনতি হব পারে। লগতে কিছু বৈদ্যুতিক শক্তি, তোমালোকে শুনিছা যে বিজুলি আর ঢেরেকনি, হয় না নয়? সো বিজুলির কারণে কি হয়েছে, মানুষের প্রতি বছরে বহুতো মানুষ তেনেকা কি হয়েছে মৃত্যুবরণ করেছে সেই থান্ডারের কারণে, হয় না নহয়, লাইটনিংয়ের কারণে। আর বিজুলির কারণে কি হয়েছে, মানুষের মৃত্যুবরণ হয়েছে। তেনেকা কিছু সাবা যে বৈদ্যুতিক শক্তি, তার মানে কিছু সাবা ইলেকট্রিক শকের কারণে মানুষের কি হয়েছে মৃত্যুবরণ করেছে, তার মানে এইবর কিছু আর যদিও মানুষের মৃত্যু নহয়, কিছু অঙ্গ কি হয়ে গেছে, অচল হয়ে গেছে। সো সেইবোরও কি হব পারে, বৈদ্যুতিক কিছু শক্তি হব পারে। তারপর শব্দ শক্তি, এতিয়াতো তোমালোকে জানা যে শব্দ শক্তি কিছু শব্দ প্রদূষণের লগতো যোনটো আইন হয় তাতো লওয়া হয়েছে, নয়েজ পলিউশনত লওয়া হয়েছে। কিছু শব্দর কারণে কি হয়ে যাব পারে, মানুষের দেহ আর মনের অস্বাভাবিক অবস্থা প্রকট হব পারে, হব পারে, হয় না নয়? আর এইবর হয়েছে ভৌতিক অভিকর্তা যিহে মানুষের শরীরত রোগ সৃষ্টি করিব পারে। পাঁচ নম্বর হয়েছে যান্ত্রিক অভিকর্তা মেকানিক্যাল এজেন্টস। যান্ত্রিক আঘাতর বাবে মানুষের শরীরত ট্রমা, বিষ, দেহর বিভিন্ন অঙ্গর হাড় ভঙা বা জোড়া হুলকি যাওয়াও দেখা যায়। সো যান্ত্রিক আঘাত, তার মানে ধরে লওয়া কিছু তোমালোকে এক্সিডেন্টও লই লব পারা, হয় না, যার কারণে কি হয়ে যায়, বা কিছু মানুষের শরীরত আঘাত হানিব পারে, হয় না নয়? তা যার ফলত কি হব, হাড় ভাঙিব পারে, জোড়া হুলকি যাব পারে। তারপর কিছু বিষ, হয় না নয়, তুমি খোজকাঢ়ি গৈ আছা, পাথর এটাত লাগি তুমি বিষ পা দুখ পালা, ওকে, তার ফলতো কি হয়েছে, তোমার দেহর এটা অঙ্গত কি হয়ে গেছে, অস্বাভাবিক অবস্থা প্রকট হয়ে গেছে। সো এইবর হয়েছে মেকানিক্যাল এজেন্টস, যান্ত্রিক অভিকর্তা। ছয় নম্বর হয়েছে শরীরবৃত্তীয় অভিকর্তা ফিজিওলজিক্যাল এজেন্টস। সো মাই ডিয়ার স্টুডেন্ট, শরীরবৃত্তীয় অভিকর্তা মানে হয়েছে আমার দেহে নিজে গঠন করা কিছু ফিজিওলজিক্যাল এজেন্ট। এক্সাম্পল আমি লব পারো এনজাইমস আর হরমোন। এনজাইমস আর হরমোনস হয়েছে এনেকা কিছু কেমিক্যালস, রাসায়নিক পদার্থ যুব আমার দেহে নিজে গঠন করে কিছু বিশেষ বিশেষ কার্যর বাবে, হয় না নয়? আর আমি ফার্স্ট ইয়ারত পড়ি আইছো এনজাইমর বিষয়ে, যে এনজাইম কি হয়, হয় না নয়? আর লগতে আমি হরমোনের বিষয়েও পড়ি আইছো। সো এইবোৰৰ কি হয়, পরিমাণ বৃদ্ধি বা হ্রাস হলেও নানা ধরনের রোগ দেখা দিয়ে। যদি এনজাইমর পরিমাণ কেতিয়াবা কমি আহে, ওকে, তেতিয়াও আমার দেহত কিছু অসুবিধা সম্মুখীন হব পারে আমার দেহ। তেনকা হরমোনেরও, আমি আমি যাওয়া বছরত হরমোনের বিষয়ে পড়ি আহিলো, হয় না নয়, যে হরমোনের যদি অত্যাধিক ক্ষরণ হয় তেতিয়াও আমার দেহত কিছু রোগ দেখা দিয়ে, আর যদি একেবারে ক্ষরণ কমিও যায় তেতিয়াও কিছু অসুবিধা দেখা দিয়ে, হয় না নহয়? সো মাই ডিয়ার স্টুডেন্ট, আজি আমি রোগের বিষয়ে জানিলো আর রোগের অভিকর্তার বিষয়ে জানিলো। অহা ক্লাসত আমি রোগের বিভিন্ন প্রকারসমূহর বিষয়ে পড়িম। সো আজিলৈকে আমি ইয়াতে শেষ করো, থ্যাংক ইউ।